বন্ধুসকল, ঘৰত বহি যদি টকা ইনকাম কৰিব বিচাৰে তেনেহ'লে আপোনালোকৰ কাৰণে এটা অফাৰ আহিছে। আপষ্টক এপ্লিকেশ্যনটো আপোনালোকে ডাউনলোড কৰি লৈ ল'ব। ভিডিঅ' ডেছক্ৰিপশ্যনত এটা ভিডিঅ' লিংক দিয়া আছে, আপোনালোকে সম্পূৰ্ণ প্ৰচেছৰ ভিডিঅ' তাতে পাব। অৰ্থাৎ কেনেকৈ আপোনালোকে আপষ্টক এপ্লিকেশ্যনত ৰেজিষ্টাৰ কৰিব লাগে, কেনেকৈ আপোনালোকে চাইন আপ কৰিলে আপোনালোকে 300 টকা পাৰ ৰেফাৰ পাব। বন্ধুসকল, যদি আপোনালোকে কৰিব বিচাৰে তেনেহ'লে কৰিব পাৰে। আৰু যিসকল মানুহে আগতে ৰেফাৰ কৰিছিলে, অৰ্থাৎ যদি আপোনালোকে আগৰ ভিডিঅ'বোৰ চাই ৰেফাৰ কৰিছিলে, যেনে ধৰক আপোনালোকৰ মোবাইল নম্বৰ লগতে ইমেইলটো ৰেজিষ্টাৰ কৰিছিলে, কিন্তু আপোনালোকে KYC কমপ্লিট কৰা নাই, তেনেহ'লে আপোনালোকে এতিয়া KYC কমপ্লিট কৰি লৈ লওক। আপোনালোকৰ এতিয়া টকা নালাগে। বন্ধুসকল, আপোনালোকৰ মাজত নিশ্চয় কিছুমানে জানে যে ডিমাণ্ড একাউণ্ট বনাওঁতে, অৰ্থাৎ আপষ্টকত ডিমাণ্ড একাউণ্ট বনাওঁতে আপোনালোকে কেইদিনমান আগতে টকা দিব লাগিছিল, 99 টকা, লগতে কিছুমান মানুহে 300 টকাও দিব লাগিছিল। কিন্তু এতিয়া সম্পূৰ্ণ ফ্ৰী কৰি দিছে। যদি আপোনালোকে কৰিব বিচাৰে তেনেহ'লে আপোনালোকে কৰিব পাৰে। ইয়াতে দেখিবলৈ পাইছে আপোনালোকে ইয়ৰ আৰ্নিং এণ্ড ৰেফাৰেল দলতে, লগতে ওপৰত দেখিবলৈ পাইছে পাৰ ৰেফাৰ 300 টকা লাভ কৰিব যদিহে আপোনালোকে ৰেফাৰ কৰিব বিচাৰে। আগতে যিসকল মানুহে চাইন আপ কৰি তেওঁলোকে কমপ্লিট কৰা নাই প্ৰচেছটো, তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো বনাইছিলোঁ। আপোনালোকে এতিয়া কমপ্লিট কৰি লৈ লওক। ভিডিঅ' ডেছক্ৰিপশ্যনত এখন ভিডিঅ' দিয়া আছে, আপোনালোকে সেই ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক, কেনেকৈ কি কৰিলে আপোনালোকে ৰেজিষ্টাৰ কৰিব পাৰিব। ইয়াত দেখিবলৈ পাইছে 19,700 টকা মই টোটেল ইনকাম কৰিছোঁ, আৰু ইয়াতে দেখিবলৈ পাইছে 19,660 টকা মোৰ বেংক একাউণ্টত আহিছে, অৰ্থাৎ উইথড্ৰ কৰিছোঁ, আৰু 40 টকা ইয়াতে উইথড্ৰ কৰাৰ কাৰণে আছে। ইয়াতে দেখিবলৈ পাইছে প্ৰচেছিঙো চলি আছে কেইবাটাও, ইয়াতে 300 টকা মই লাভ কৰিম। দেখিবলৈ পাইছে এইটো 17 তাৰিখে কৰিছে, লগতে দেখিবলৈ পাইছে ইয়াতেও 17 তাৰিখে কৰিছে, আৰু এইটো দেখিবলৈ পাইছে 17 তাৰিখে কৰিছে 300 টকা। বন্ধুসকল, আৰু এটা বস্তু আপোনালোকক দেখুৱাইছোঁ, যিসকল মানুহে 1,000 টকাৰ ওপৰত দেখিবলৈ পাইছে 1,000 টকা লাভ কৰিম এইটো কমপ্লিট হোৱাৰ পিছত, যিসকল মানুহে আগতে 1,000 টকাৰ যেতিয়া অফাৰ আছিলে সেইসময়ত যদি আপোনালোকে ৰেজিষ্টাৰ কৰি চাইন আপটো কমপ্লিট কৰা নাই, অৰ্থাৎ যদি আপোনালোকে KYC কমপ্লিট কৰা নাই, তেনেহ'লে আপোনালোকে এতিয়াই KYC কমপ্লিট কৰি লৈ লওক। আপোনালোকে 1,000 টকা লাভ কৰিব পাৰ ৰেফাৰ। বন্ধুসকল, এটা সৰু ইনফৰ্মেশ্যন আছিলে, যদি আপোনালোকে কৰিব বিচাৰে তেনেহ'লে ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, আপোনালোকে সেই ভিডিঅ'টো চাই সম্পূৰ্ণ প্ৰচেছখিনি আপোনালোকে ফ'ল' কৰি ৰেজিষ্টাৰ কৰি লৈ লওক। লগতে আপোনালোকে পাৰ ৰেফাৰ 300 টকা